नमस्कार पर शुरोनामे स्वागत स्टुडियो मैं पापरी धुबुरी गौरीपुर बराबारी बजार गौरांग नई तीव्र गराखहनिया नईखर गराखहनिया कबल पर निमिषते उठी गल बियारुद्दीन बादशाह शेख सुजा शेखर तीन दुकान घर अजीजुर रहमान नाम आन एज दुकान नईखर जा जो पथ चल्लिश लाख टकर व्यय सपेक्षे गांव पंचायत दिया बहर पार्को पाइन काम नाहल राइज इतिम्य जा गई है शश विघा खेतीपथार गराखहनिया अब्हत थकते हाहकार अवस्थार सृष्टि राइजर केमेरार आगते घटी से यह घटना दृश्य आम देखाई एक्सक्लूसिव घटना यह मुहूर्त आम देखाई एने को जीतु तक व्यवसायिक प्रतिष्ठान आज दुकान घर आज और सैया निमिषते एने जाह गई गराखहनिया अब्हत आज राज्य विभिन्न प्रान जीत पूर्वते कैसूँ मुसलधार बरखुण फल जथेष भूमिस्खलन विभिन्न ठाई गहरी खाजों देखने पा गई है धुबुरी दृश्य देखाई गराखहनिया अब्हत आज राइज हाहकार और ईनको व्यवसायिक प्रतिष्ठान ईनको दुकान आज और ईन दुकान इतिम्य जा और एख दुकान जा जाओ जाओ अवस्था आज मुहूर्त लेकिन बहुत पार्क उपाय ना कि राइजर काम ना धुबुरी सत्ताईस जन बृद्धि पासे करोना आक्रांत संख्या जिला शेहतिया चौध जन देह धरा पड़े माराक करोना भाईरास धुबुरी पांचा क्वारेन्टाइन सेन्टार बारगी और होम क्वारेन्टाइन थका दुगी लोक आक्रांत करोना भाईरास कोविड पजिटिव अहार पिछले चौधग आक्रांतक चिकित्सार निया है बरपेटा मेडिकल कलेज हस्पताल आम जीत पूर्वते कैसो कोविड नाइन्टीन संख्या करोना आक्रांत रोगी संख्या इतना प्रति मुहूर्त बृद्धि पाने धरी राज्य प्रति मुहूर्त बृद्धि पासे एहजार सत्ानगढ़ बृद्धि धुबुरी शेहतिया बृद्धि हुआ देखने पा गई है धुबुरी आम पुनः कौ जी क्वारेन्टाइन अवस्था थका जिस रोगी बरपेटा चिकित्सालय भर्ती करवा आन होम क्वारेन्टाइन थका अवस्था दो जीत कोविड नाइन्टीन पजिटिव पा गई है दोजों देह बरपेटा मेडिकल कलेज मेडिकल लिया गति के उल्लेख कर पारि क्वारेन्टाइन अवस्था थका लोकर देह संक्रमण बृद्धि पासे जीतु ये उल्लेख करा दिखे होम क्वारेन्टाइन थका दोजनक लोक कोविड नाइन्टीन आक्रांत हर विपरीते कि होम क्वारेन्टाइन थका लोक घूरी फुरारो खबर बाहर घूरी फुरा खबर ज्योतिमा चक्रवर्ती पुनपटिया संयुक्त ज्योतिमा चक्रवर्ती जी बारे बारे आम एट कथा कई क्वारेन्टाइन थका अवस्था क्वारेन्टाइन हुए थको लगे बाहर घूरी फुरार कोनो कथा ना कितना तार विपरीत छवि देखने पा गई है इतना ला ला राज्य जो निकी शंकित सको जनसाधारण तार मजद क्वारेन्टाइन थका लोक निर्देशना मानि नचल तैनात हुआ देखने पा गई है ज्योतिमा चक्रवर्ती निश्चय पापरी आम पूर्व बात उल्लेख करथाई कब लगे जो होम क्वारेन्टाइन दिया कठोर होम क्वारेन्टाइन नीति एट अवलम्बन कर लगे प्रशासने बारे बारे निर्देश दी होम क्वारेन्टाइन थका व्यक्ति बजारे भाते घूरी फुरी से और बजार घूरी फुरा व्यक्तर भर दूजे व्यक्ति इतिम्य पजिटिव ऊल्स तक लगे कि समग्र धुबुरी गोवालपारा धुबुरी गोवालपार विभिन्न अंचल आसल एक दृश्य देखा गई है और विशेषक धुबुरी जिलार सीमानवर्ती गोलकगंज विधानसभा समष्टिर छत्रसाल पावरसरा इत्यादि बजार विगत दुदिन जी दूजन युवक घूरी फुरी दूजन युवक होम क्वारेन्टाइन आसिल और तेलों देहत बर्तमान कोविड पजिटिव ऊल्क कल निशा बरपेटा मेडिकल कलेज लिया कि कथा एटाजे बारे बारे सरकार निर्देश दिया बारे बारे प्रशासने अवगत कर जिला उपायुक्त बैकजे विभिन्न ठाई कई दिया होम क्वारेन्टाइन दिया मानुखि कठोर भाव में होम क्वारेन्टाइन मानव लगे कि क्षेत्र में देखा गई है मानुए कि कथा ए गुरुत्व सहकारी ला ना तो सैया कि सांघातिक रूप में लबले आरम्भ कर कथ पापरी उल्लेख कर बहिराज्यर पर अहर आसलते जी श्रमिकर सोत सी सोत कि अब्याहत आसदिने मानु बर्तमान आरम्भ आसार और अ पथ धुबुरी और कोकराझार सीमान छगली और श्रीरामपुर गेटत इतिम्य दोन जिलाते प्राय त्रिश हजार अधिक लोक बर्तमान क्वारेन्टाइन होने क्षेत्र मानुखिर कि स्वाब परीक्षा स्वाब परीक्षार कारण स्वाब ला और पर्यक्रमे स्वाबर रिपोर्ट आने क्षेत्र बर्तमान क्वारेन्टाइन सेन्टार अभाव सात दिन के रखार पीछे गृह पठा दी बाध्य कि स्वाबर रिजाल्ट अहार आगते पठा दी बाध्य कारण जेगा ना बर्तमान यह मुहूर्त क्षेत्र घर में पठा दियार पास होम क्वारेन्टाइन पठा दियार पास जो मानुखि घूरी पड़े इफाले स्वाबर रिजाल्ट दिन पीछे पजिटिव ऊल्हे कि डाँगर एट घटना संघटित कारण
বৰ্তমানে ধুবুৰীত থকা এই ব্যক্তিসমূহ স্বাব পৰীক্ষা কৰাতে হয়তো আগন্তুক আৰু 10 বা 15 দিনৰ প্ৰয়োজন হৈ পৰিব। জ্যোতিবা সভাপতি, আপুনি আৰু এটা কথা উল্লেখ কৰিলে যে কোৱাৰেণ্টাইন ব্যৱস্থাৰ যিহেতু কোৱাৰেণ্টাইনৰ ক্ষেত্ৰত যথেষ্ট ঠাইৰ অভাৱ লাহে লাহে হবলৈ ধৰিছে, যাৰ কাৰণে হোম কোৱাৰেণ্টাইনলৈ পঠোৱা হৈছে। গতিকে এই ক্ষেত্ৰতো কিন্তু এটা শংকিত হোৱাৰ এটা কাৰণ আহি পৰিছে, এটা দিশ আহি পৰিছে, কাৰণ কোৱাৰেণ্টাইনত থকা লোকসকলে বুজিবলৈও চেষ্টা কৰা নাই বা ঘৰৰ অভিভাৱকে বুজি পোৱা নাই। এই ক্ষেত্ৰত ৰাইজৰ সজাগতাৰ প্ৰয়োজনীয়তা আহি পৰিছে। জ্যোতিবা চক্ৰৱৰ্তী, নিশ্চয়কৈ নিশ্চয়কৈ পাপৰি, এটা কথাও কিন্তু এটা আছে যে সজাগতা হোৱা নাই, সেয়া ঠিক, প্ৰশাসনে বুজাইছে সেয়াও ঠিক, কিন্তু মানুহে মানিব পৰা নাই, বৰ্তমানে সেইকাৰণে এই সমস্যাবোৰ হৈ আছে। কিন্তু পাপৰি এটা কথা, যিখন জিলাত প্ৰতিদিনে হয় হয় মানুহ আহি আছে, বিগত প্ৰায় এমাহত দেখা গৈছে 50,000-60,000 অধিক শ্ৰমিক গুচি আহিছে, তেওঁলোকৰ কোনো কৰ্মসংস্থানৰ ব্যৱস্থা এতিয়ালৈকে হোৱা নাই, সেই মানুহখিনি কিমান দিন ঘৰত আৱদ্ধ হৈ থাকিব, আৰু সেয়াও কিন্তু প্ৰশ্ন, কাৰণ এই মাইগ্ৰেটেড শ্ৰমিকখিনিক প্ৰব্ৰজন কৰি যিখিনি শ্ৰমিক অসমৰ শ্ৰমিক ৰাজ্যলৈ ঘূৰি আহিছে, তেওঁলোকৰ কিন্তু কৰ্মসংস্থান বা তেওঁলোকৰ কিবা কামত নিয়োগ কৰা কিন্তু অতি সোনকালে প্ৰয়োজন হৈ পৰিছে। যদি শ্ৰমিকসকলক সঠিকভাৱে কৰ্মত নিয়োগ কৰা নহয়, তেতিয়াহ'লে কিন্তু আৰু এটা ডাঙৰ জটিল সমস্যা আগন্তুক দিনত আহি আছে। সেই ক্ষেত্ৰত কিন্তু চৰকাৰ বা প্ৰশাসনে এতিয়াই কিন্তু চিন্তা কৰা উচিত। পাপৰি, নিশ্চয়, জ্যোতিবা চক্ৰৱৰ্তী ধন্যবাদ জনাইছোঁ। সমস্যা আৰু অনাগত দিনত বহুত আহি আছে। জ্যোতিবা চক্ৰৱৰ্তী, আপোনাক ধন্যবাদ। আৰু যিহেতু যিসমূহ কথা আমি ইতিমধ্যে দেখিবলৈ পাইছোঁ, চকুৰ আগত যিখিনি কথা আছে, আৰু তাৰ পৰা এটা কথাই প্ৰতিপন্ন হয় যে সমস্যা যথেষ্ট আছে, কাৰণ বহিৰাজ্যৰ পৰা যথেষ্ট সংখ্যক লোকৰ আগমন ঘটি আছে। গতিকে দেখিবলৈ পোৱা গৈছে সংক্ৰমণো ঠিক তেনেধৰণে বৃদ্ধি পাবলৈ ধৰিছে। গতিকে সজাগতা সতৰ্কতাৰ প্ৰয়োজনীয়তাৰ উপৰিও কিন্তু অন্য এটা দিশো এতিয়া চাবলগীয়া হৈ আহিছে। জ্যোতিমা চক্ৰৱৰ্তী, ধন্যবাদ আপোনাক। তিনিচুকীয়াৰ বাগজান তৈলখাদৰ পৰা নিৰ্গত হোৱা খনিজ তেলে ভয়ংকৰ বিপদ মাতি আনিছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু মাগুৰি মতাপুং বিললৈ। আমি দেখুৱাই গৈছোঁ, আমাৰ সাংবাদিক উপাসনা ইতিমধ্যে দেখুৱাইছে, গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আমি দেখুৱাই গৈছোঁ। তৈলক্ষেত্ৰত গেছ নিৰ্গত হোৱাক লৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উদ্বিগ্ন হৈ পৰিছে, আৰু সেই সন্দৰ্ভত কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ সৈতে টেলিফোনিক বাৰ্তালাপো কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। গেছ নিৰ্গমন ৰোধৰ ব্যৱস্থা ল'বলৈ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক আহ্বানো জনাইছে মুখ্যমন্ত্ৰী সোণোৱালে। ইপিনে প্ৰয়োজনীয় সকলো সহায় সহযোগিতা আগবঢ়োৱাৰ আশ্বাস দিছে। উল্লেখযোগ্য যে তৈলখাদৰ পৰা নিৰ্গত তেলৰ বাবে মৃত্যুমুখত পৰিছে এতিয়া বাগজান অঞ্চলত কেইবাটাও পশু পক্ষীৰ লগতে মাগুৰি মতাপুং বিলৰ বিৰল প্ৰজাতিৰ দুষ্প্ৰাপ্য শিহু। বুধবাৰৰ পৰা অহৰহভাৱে নিৰ্গত হৈ থকা তৈলখাদৰ তেলৰ ফলত প্ৰদূষিত হৈছে মতাপুং বিলৰ লগতে ডিব্ৰু নদীৰ পানী, যাৰ বাবে এতিয়া ভয়ংকৰ ভাবুকি কঢ়িয়াই আনিছে অঞ্চলটোৰ যুৱকুলৰ লগতে মানুহৰ প্ৰতিও। আমি দেখুৱাই গৈছিলোঁ যে ৰাইজৰ মাজত কেনেধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে, আৰু বিশেষভাৱে তেওঁলোকে যথেষ্টখিনি অভাৱ অভিযোগত ভুগিবলগীয়া হৈছে। বাহিৰলৈ ওলাই যাব নোৱাৰে, তেওঁলোকৰ শাৰীৰিক কিছু অসুস্থতা দেখা দিছে। কিছু ঠাইত যিসমূহ শিবিৰ তেওঁলোকৰ বাবে ৰখা হৈছে, সেই শিবিৰত তেওঁলোকক ৰখা হৈছে। শিবিৰসমূহতো কিছু অভাৱ অভিযোগ আছে, কিন্তু সেয়া বৰ্তমান সমস্যা সমাধানৰ এটা দিশহে দেখুওৱা হৈছে। কিন্তু ভৱিষ্যতলৈ কি হ'ব, সেয়া এতিয়া সবাতোকৈ ডাঙৰ প্ৰশ্ন হৈ উঠিছে। উপাসনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হৈছোঁ। উপাসনাৰ যিহেতু আপুনি দুটাকৈ দিশ ইতিমধ্যে আমাক দেখুৱাইছে, এটা আপুনি গাঁৱৰ পৰা দেখুৱালে ৰাইজৰ মাজত যি দুৰ্যোগ নামি আহিছে, কাৰণ সংকট কিছুমান আহি পৰিছে তেওঁলোকৰ জীৱনলৈ। শিবিৰৰ পৰা আপুনি দেখুৱাইছে সেইসকল ৰাইজ আজি আহি শিবিৰত থাকিবলগীয়া হৈছে, গতিকে বিপদৰ উপৰি বিপদ, আনহাতে পশু পক্ষীও মৰিছে, সেয়াও আমি জনাই গৈছোঁ। উপাসনা, আপুনি এই মুহূৰ্তত আমাক কি জনাব, আপুনি ক'ত আছে? হয় পাপৰি, মই এতিয়া বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ বাগজান মধ্য ইংৰাজী বিদ্যালয়ত, আৰু ৰিলিফ কেম্পত আমি উপস্থিত আছোঁ। যিহেতু এক সেই বুধবাৰৰ দিনাখন এক ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ পিছত যিসকল লোক স্থানীয় লোক তাত উপস্থিত আছিল, তেওঁলোকক ততাতৈয়া কৰি এৰিয়া চিল কৰি দিয়াৰ পিছত তেওঁলোকক ইয়ালৈ লৈ অহা হৈছে, উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ লৈ অহা হৈছে বাগজানত, আৰু বৰ্তমান ইয়াতে উপস্থিত হৈছোঁ। আৰু বৰ্তমান ক'ব লাগিব যে আমি ৰাইজৰ যিখিনি অভিযোগ আমি আহি ইতিমধ্যে আমি ৰিজনৰ বাতৰিৰ যোগেদি আমি চৰকাৰক জনাবলৈ চেষ্টা কৰিছিলোঁ। তেখেতে যিখিনি বস্তু পাইছে তথাপিও পৰ্যাপ্ত পৰিমাণে পোৱা নাই বুলি কৈছে, আৰু তেওঁলোকক অইলৰ পৰা তেনেধৰণৰ সা সুবিধা দিয়া হোৱা নাই বুলি তেওঁলোকে এক অভিযোগে দিয়া আমাৰ হাতত তথ্য আহি পৰিছে। ইতিমধ্যে মোৰ লগত ইয়াত বৰ্তমান তিনিচুকীয়াৰ বিধায়ক তথা শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ তেখেত আহি উপস্থিত হৈছে ৰাইজক সা খবৰ ল'বলৈ, যিহেতু ৰিলিফ কেম্পত তেওঁলোকৰ বহুতো সা সুবিধা আছে, আৰু তেখেতৰ পৰা আমি কিছু কথা জানিব বিচাৰিম। সঞ্জয় কিষাণ ডাঙৰীলৈ ওচৰলৈ আহিছোঁ। হয় দাদা, আজি যিহেতু ৰিলিফ কেম্পত আপুনি আহি উপস্থিত হৈছে, তেওঁলোকৰ সা সুবিধা ল'ব, তাৰ বিষয়ে আমাক অকণমান জনাব। অতি দুৰ্ভাগ্যজনক ঘটনা, এই শান্তিপ্ৰিয় ৰাইজ ইয়াত সুন্দৰভাৱে বসবাস কৰি থকা অৱস্থাত ইয়াতে যি গেছ লিক হৈ পেলাই যথেষ্ট ক্ষতি হৈছে, এই অঞ্চলবাসীৰ যথেষ্ট ক্ষতি হৈছে। মানুহৰ লগতে দেখিছোঁ বিশেষকৈ গৰু ছাগলী গছ গছনি আদি যথেষ্ট ক্ষতি হৈছে। আৰু মই যিহেতু
পরশি মানে গুহীরপরা আহি পাইছো মুখ্যমন্ত্রী ডাঙরিয়াও মোক কইছে মই লগে লগে ইয়ালে আজি আহিছো তেখেতক খবর খাটি লৈ আহিছে আর আজি তিনটা বজাত আর এখন মিটিং আমার জেলা উপায়ুক্ত কার্যালয়ত রখা হয়েছে। ইতিমধ্যে দিল্লিরপরা সিএমডি ডাঙরিয়াও অহা কথা, তো গতি নিশ্চয়তে আমার সরকার তরফরপরা সম্পূর্ণভাবে এই রাইজর যান যে ক্ষতি হয়েছে সম্পূর্ণভাবে ইয়ার ব্যবস্থা করা হব আর এইখানে বস্তু চাবর কারণে মই আজি নিজে আহিছো। মই আমার ভাই সকলের কথা পাতিছো আর ইতিমধ্যে আমি জানিব পারিছো যে ইয়াত বিশেষভাবে পশু খাদ্যর অভাব ঘটিছে। মই ইতিমধ্যে নির্দেশ দিছো আর আজির ভিতরতে এই পশু খাদ্যখানি ইয়াতে আহি পাবহি। আর আমার ইয়াত যেহেতু দেখিছে করোনার যে ভয়াবহ পরিস্থিতি, এই ইয়াকো আমি লক্ষ্য রাখব লাগিব আর সেইকারণে ইয়াত সোশিয়াল ডিস্টেন্সটা যাতে বর্তি থাকে আর ইয়াত অন্যান্য যেখানে সুবিধা হব লাগিব, ইয়াত স্যানিটাইজেশনের সুবিধা হব লাগিব, মাস্কর সুবিধা হব লাগিব, এইখানেও আজি নিশ্চয় মানে চাই পেলাই যেখানে ইয়াত কর্তি থাকিব এইখানে মানে করবর কারণে কম প্রশাসনক কম বা আমার মুরব্বী সকল কম। আর অন্যান্য যেখানে ইয়াত করণীয় আছে আর যেহেতু ইতিমধ্যে আমার ভারতীয় যেখানে স্মার্ট এইখানে কন্ট্রোল করবা যেখানের সাইন্টিস্ট আছে বা অন্যান্য যখন আছে তখন ইতিমধ্যে চেষ্টা করে আছে আর নিশ্চয়তে আমি আশা করছো এই যান পারে সালে যদি কন্ট্রোল হয়ে যায় তো ভাল হব আর নহলেও যদি সেয়া সফল হব নয় তো নিশ্চয়তে চেষ্টা করা হব যাতে বাহিরেরপরাও যদি সাইন্টিস্ট যদি আনবলগা হয় বাহিরেরপরা যদি মানুষ আনি পেলে অতি শীঘ্রে আসলে কন্ট্রোল করে পেলায় এই আমার স্থানীয়বাসী রাইজক ইয়াত যাতে নিরাপত্তা আমি দিব পারো তার কারণে ব্যবস্থা করা হবে। এইখানে কথা একটা সুদিম যেহেতু বরোদারপরা গুজরাটেরপরা মানুষ এখানে আহা কথা ইতিমধ্যে আহি পাইছে না? আমি আজি আহি পাবো বলে পেলায় ইতিমধ্যে আমি গম পাইছো, মই এতালকে লগ পোৱা নাই। বহুত খিনি অসুবিধার সম্মুখীন হয়েছে, খেতি পথার নষ্ট হয়েছে বা খাদ্য সামগ্রীর অভাব অনাটন অনুভব করেছে, আপনাদের কি কব? নিশ্চয় যথেষ্ট ক্ষতি হয়েছে বলে আমি ইতিমধ্যে গম পাইছো, নিজের চকুরও দেখিছো। মই আহি ভাইটিহতর মই কথাও পাতিছো আর তখন মোক জানিব দিছে আর মই অইল কর্তৃপক্ষ তথা জেলা প্রশাসনের কথা পাতি আমার সরকারের কথা পাতি সেই সকল রাইজর যাতে কোনো ধরনের অসুবিধা নহয় তার কারণে নিশ্চয় আমি ব্যবস্থা করিম। ইয়ার খাদ্য সামগ্রীরপর আদি করে চিকিৎসারপর আদি করে পেলায় পশু খাদ্যরপর আদি করে পেলায় ইয়াত যেটু কোভিড-19 করোনার কারণে অন্যান্য যেখানে সাবধানতা লব লাগে এই সকলখিনি ব্যবস্থা আসলে আমি করব লাগিব। আর এই যেটু বিপদর সময়ত আমি লগত তেখেতসকলের লগত আছো আর মই নিজেই আছো এই অঞ্চলটোত, মই বহু মানে বার মই আগতেও এই অঞ্চলত আহিছো, তো গতি এইখানে মোট নিজের চিনাকি মানুষ, তো গতি মই আহিছো গতি যান পারো এখেসকলের লগত থাকি তেওঁলোকৰ যিখিনি করবলগা আছে এইখানে করবর কারণে মই নিশ্চয় চেষ্টা করব। হয় ধন্যবাদ। হয় পাপড়ি, তেখেতে মন্ত্রীগী ইতিমধ্যে জানাইছে যে যিখিনি করবলগা সরকারের লগত কথা পাতিছে আর যিখিনি করবলগা তেখেত আহিছে সা সুবিধাখিনি কথা গোটেখিনি তেওঁলোকে যে ধরনের দিব পারে যেহেতু করোনা মহামারীর আতঙ্কর সৃষ্টি করেছে ইতিমধ্যে আমি জানিবলে পাৰিছো, সেইখিনি সা সুবিধা তেওঁলোকে সম্পূর্ণভাবে দিব পাৰিব বলে আমাক ইতিমধ্যে আশ্বাস দিছে। হয় উপাসনা, ধন্যবাদ জানাইছো, এটা আশ্বাস প্রদান করা হয়েছে উপাসনা, আর নিশ্চিতভাবে সেয়া কিন্তু লক্ষণীয় হব যে পরবর্তী সময় আসলে সেই ব্যবস্থা করব না নকরে বা সেয়া আশ্বাস যাতে আশ্বাস হয়ে না থাকে, কারণ রাইজ সচাকেই দুর্ভোগ ভুগিবলগিয়া হয়েছে। স্বাগতম বিরতির পাছত নগর BPCH কোভিড-19 হাসপাতালের চিকিৎসক সকলক সম্বোধন, চিকিৎসা সেবা আগবহা চিকিৎসক তথা নার্স সকলক আবদ্ধ আর ফুলর থুপারে জানালে সম্ভাষণ। এসপ্তাহ চিকিৎসা সেবা আগবহার অন্তত আজি চিকিৎসক সকলক নগর হোটেললে স্থানান্তরিত করা হয়। চিকিৎসালয়ের স্থানান্তর করার সময় চিকিৎসক নার্স সকলক সম্ভাষণ জানালে বিধায়ক রূপ শর্মা, জেলা উপায়ুক্ত যাদব শইকীয়ার যুটিয়া স্বাস্থ্য সঞ্চালক সকলে। নীলোৎপল আছে পোনপটীয়াকৈ সংযুক্ত হয়, নীলোৎপলে আমাক সবিশেষ জনাব আর দেখাব। নীলোৎপল, নিশ্চয় পাপড়ি, আমি এই মুহূর্তে উপস্থিত আছো নগাঁওর ভোগেশ্বরী ফুকনিয়া অসামরিক চিকিৎসালয়ত, আর একটা কথা কোবলি যে এসপ্তাহ
চিকিৎসা কৰা আগবঢ়াৰ পিছত যিসকল চিকিৎসা কৰ্মী আছে চিকিৎসক হওক বা নাৰ্ছ তেওঁলোকে অহৰ্নিশে যি তেওঁলোকে নিজৰ জীৱনকে তুচ্ছ কৰি সেৱা আগবঢ়াইছে যাৰ পৰিপ্ৰেক্ষিতত নগাঁও জিলা প্ৰশাসন নগাঁও জিলা স্বাস্থ্য বিভাগ আৰু বিধায়ক ৰূপক শৰ্মাই তেওঁলোকক আদৰণি জনোৱাৰ ব্যৱস্থা কৰিছে আৰু মই দেখুৱাইছোঁ বৰ্তমান এয়া বৰ্তমান যি নগাঁও যিহেতু বি পি চি এছ চিভিল হস্পিটেলক 150 বিচনাযুক্ত কোভিড 19 হস্পিটেললৈ ৰূপান্তৰিত কৰা হৈছিলে আৰু তাৰপিছতে নগাঁৱত যি কোভিড 19 আক্ৰান্ত ৰোগীক চিকিৎসা সেৱা আগবঢ়োৱা হৈছিলে আৰু বৰ্তমান আজি তেওঁলোকক বৰ্তমান আদৰণি জনাবলৈ ব্যৱস্থা কৰিছে মই দেখুৱাইছোঁ এইসকল চিকিৎসাকৰ্মীয়ে বৰ্তমান তেওঁলোকৰ যিসকল সতীৰ্থ আছে যিসকল সহকৰ্মী আছে যিসকলে নিজৰ জীৱনকে তুচ্ছ কৰি তেওঁলোকে বৰ্তমান সেৱা চিকিৎসাকে আগবঢ়াইছে তেওঁলোকক আদৰণি জনাবলৈ এইদৰে বৰ্তমান তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু তেওঁলোক সাজু হৈছে আৰু মোৰ লগত নগাঁও জিলাৰ উপায়ুক্ত যাদৱ শইকীয়া ডাঙৰীয়া আছে মই তেওঁৰ পৰা ব্যৱস্থা কৰিম কাৰণ যিহেতু ছাৰ মই আপোনাৰ পৰা ব্যৱস্থা কৰিম আপোনালোকেও দিনে নিশাই কৰ্মত নিয়োজিত হৈ আছে আৰু আপোনালোকে যথেষ্ট দেখিছে যে চিকিৎসাকৰ্মীসকলে তেওঁলোকে বৰ্তমান যথেষ্ট কষ্ট কৰি নিজৰ জীৱনত তুচ্ছ কৰি সেৱা আগবঢ়াইছে আজি তেওঁলোকে আদৰণি জনোৱাৰ ব্যৱস্থা কৰিছে কি কৰিব আমাৰ নগাঁও ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত 23 তাৰিখৰ দিনা প্ৰথম ৰোগীজন ইয়াত ভৰ্তি কৰা হৈছিলে পজিটিভ ৰোগী আৰু তেতিয়াৰ পৰা প্ৰথমটো দলৰ চিকিৎসক বা স্বাস্থ্যকৰ্মীয়ে তেওঁলোকৰ চিকিৎসাৰ লগত জড়িত হৈ আছিলে আৰু আজি তেখেতসকলৰ দায়িত্বৰ এসপ্তাহ সম্পূৰ্ণ কৰাৰ উপলক্ষে এই প্ৰথম দলটোৱে আজি কোৱাৰেণ্টাইনত যাব আৰু দ্বিতীয় দলটোৱে দায়িত্ব গ্ৰহণ কৰিব আৰু আমাৰ নগাঁও জিলাত কোভিড পজিটিভ ৰোগীৰ চিকিৎসাৰ লগত জড়িত প্ৰথম দলটোক আজি তেখেতসকলৰ এসপ্তাহৰ কৰ্মসূচী সম্পূৰ্ণ কৰাৰ উপলক্ষে আমি আনুষ্ঠানিকভাৱে তেখেতসকলক আদৰণি জনা বা কৃতজ্ঞতা জনাব বিচাৰিছোঁ আৰু আজি তেখেতসকলে কৰ্তব্য সমাপন কৰি যোৱাৰ পিছত আমাৰ নগাঁও পইণ্ট হোটেলত তেখেতসকলৰ কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হৈছে আৰু প্ৰথমটো দলৰ চিকিৎসাকৰ্মীসকলে তাত কোৱাৰেণ্টাইনত থাকিব আৰু দ্বিতীয়টো দলে দায়িত্ব গ্ৰহণ কৰিব আৰু আমি তেওঁলোকক আনুষ্ঠানিকভাৱে উৎসাহ যোগোৱাৰ বাবে আৰু কৃতজ্ঞতা জনোৱাৰ বাবে আজি এই অনুষ্ঠিতীয়া এই অনুষ্ঠানটোৰ আয়োজন কৰা হৈছে নিশ্চয় ধন্যবাদ জনাইছোঁ ছাৰ মই এটা কথা ক'ব লাগিব যে ইতিমধ্যে বিধায়ক ৰূপক শৰ্মাৰ পৰা যে তেওঁৰ পৰা ভাষ্য সংগ্ৰহ কৰিম কিন্তু যিহেতু অৰুজ্যোতি মহন্ত ছাৰ আছে চিকিৎসক ছাৰ আপোনালোকৰ সহকৰ্মীসকলে যথেষ্ট কষ্ট কৰিছে আপোনালোকেও দিনে নিশা নিয়োজিত হৈ আছে কি ক'ব এই সংকটকালত তেওঁলোকক আমি ধন্যবাদ দিয়াৰ ভাষা বিচাৰি পোৱা নাই যি কি নহওক আমি তেওঁলোকক দেখা পাই খুব মনটো ভাল লাগিছে তেওঁলোক প্ৰত্যেকটো হাই স্পিৰিটেড হৈ আছে তেওঁলোকৰ মনোবল যথেষ্ট হাই অকল ডক্টৰে নহয় আমাৰ ক্লিনাৰসকল আছে আৰু চিষ্টাৰসকল আছে তেওঁলোকক আমি আন্তৰিক অভিনন্দন জনাইছোঁ আৰু দ্বিতীয় বেটছ আমাৰ ইতিমধ্যে আকৌ ডিউটি ৰুমত সোমাই গৈছে আমাৰ এতিয়ালৈকে 28 ৰোগী আছে আৰু আহি থাকক আমি সেইমতে সেই পৰিস্থিতিৰ মোকাবিলা কৰিবৰ কাৰণে এনেকুৱা এটা দল লৈ আমি নিশ্চয় আমি প্ৰস্তুত আছোঁ ধন্যবাদ ছাৰ আৰু বিধায়ক ৰূপক শৰ্মা নিজে আহি উপস্থিত আছে সেই যিসকল স্বাস্থ্যকৰ্মী আছে তেওঁলোকক আদৰণি জনাবলৈ দাদা এটা কথা ক'ব লাগিব যে যথেষ্ট কষ্ট কৰিছে তেওঁলোকে নিজৰ জীৱনত সুস্থ কৰি সেৱা আগবঢ়াইছে যাৰ বাবে আপোনালোকে আজি নিজে আদৰণি জনাইছে কি ক'ব নহয় প্ৰথমটো কথা হৈছে কি যে এই যিখন কোভিড 19 হস্পিটেল নগাঁৱত আৰম্ভ হোৱাৰ পিছত আজি প্ৰথমটো গ্ৰুপ যিসকল স্বাস্থ্যকৰ্মী আছিলে যিখিনিয়ে যোৱা আজি 7 ধৰি পেলাই এই ৰোগীসকলক চিকিৎসা কৰি আছে তেওঁলোকৰ আমি 7 সৈতে কোৱাৰেণ্টাইনত যাব আমি নিজে আহিছোঁ সেইকাৰণে তেওঁলোকৰ মনোবল অটুট থাকে যাতে এই ৰোগটোৰ কাৰণে যাতে তেনেকৈ ৰোগী যিখিনি সুস্থতা কৰিছে সেইটো আমাৰ কাৰণে গৌৰৱৰ কথা কাৰণ এইখন যুদ্ধ আমি দেখা পাইছোঁ যে প্ৰত্যেকগৰাকী স্বাস্থ্যকৰ্মী যিধৰণে কাম কৰিছে যাৰ কাৰণে আজি অসমৰ যিটো পৰিস্থিতি যিমান ভয়াৱহ হ'ব লাগিছিল এইখিনি হোৱা নাইকিয়া গতিকে এইখিনি আমি এটা নিজে আহিছোঁ নিশ্চয় ধন্যবাদ জনাইছোঁ মই দেখুৱাইছোঁ নগাঁও জিলাৰ অতিৰিক্ত উপায়ুক্ত হেমন্ত ভূঞা আছে জয়ন্ত বৰা ডাঙৰীয়া আছে আৰু বৰ্তমান যি কাৰ্যসূচী আৰম্ভ কৰিবলৈ লৈছে আৰু মই এটা কথা ক'ব লাগিব যে বৰ্তমান সকলোৱে সামাজিক ব্যৱধান ৰাখি তেওঁলোক থিয় হৈছে আৰু যিসকল চিকিৎসক আছে যিসকলে সেৱা আগবঢ়াইছিলে তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কাৰণ তেওঁলোকে বৰ্তমান চিকিৎসা সেৱা আগবঢ়োৱাৰ অন্তত তেওঁলোকে আজি আপোনালোকে আজি কোৱাৰেণ্টাইনলৈ যাব গতিকে আপোনালোকক আমি সকলোৱে ধন্যবাদ জনাইছোঁ নিউজ অসম নৰ্থৰ পৰা চেলুট জনাইছোঁ আপোনালোকক আপোনালোকে কোভিড যোদ্ধা হিচাপে আপোনালোকে নিয়োজিত হৈ আছে এসপ্তাহ সেৱা আগবঢ়ালে কি ক'ব বহুত ভাল লাগিল এইটো আমাৰ দায়িত্ব হয় আমাৰ ডিউটি কৰা প্ৰথম অৱস্থাত অলপ ভয় লাগিছিলে কি হ'ব কি নহ'ব যে এবাৰ যিটো আৰম্ভ হৈ গ'ল ষ্টাৰ্টিং হৈ গ'ল আমি এডজাষ্ট হৈ গ'লোঁ আৰু পাৰ্টিকুলাৰ আমাৰ এটা চেলেঞ্জ আছিল যে এটা ৱেয়াৰিং অফ দিছ মানে পি পি কিট দি ৱেয়াৰিং কৰি মানে ডিউটি কৰা সেইটো চাম ভাল লাগিল নিশ্চয় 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 কি ক'ব গুড মৰ্ণিং একচুৱেলি ইজ এ পেণ্ডেমিক উইট ইজ গ'য়িং অন তো আমালোকে বহুতে ভয় পাইছিলোঁ যে কি হ'ব কি নহ'ব তেনেকৈ পেনিক কৰিবলগীয়া একোৱেই নাই মিনিষ্ট্ৰী অফ হেল্থৰ যিখিনি গাইডলাইনছ আছে সেইখিনি গাইডলাইনছভাৱে আমি মানি চলোঁ তেনেহ'লে আমি ভাবোঁ যে আমি ইয়াৰ পৰা আৰু সোনকালে ওলাই যাব পাৰোঁ ইয়াৰ কাৰণে আপোনালোকে ফেজৰ পৰাও যদি অলপমান মানুহক যদি আৰু অলপ জাগৃতি কৰিব পাৰে তেনেহ'লে আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ কাৰণে অলপ সহায় হৈ যাব আৰু এইখিনি কথা নিশ্চয় নিশ্চয় দেখুৱাইছোঁ বৰ্তমান এইসকলে মুখ্যভাৱে চিকিৎসক নাৰ্ছ সকলো আহিছে সকলোৱে বৰ্তমান যিসকল স্বাস্থ্যকৰ্মী তেওঁলোকক আদৰণি জনাবলৈ আগবাঢ়িছে আৰু আমি দেখুৱাই আছোঁ পোনপটীয়াভাৱে এয়া বৰ্তমান আমি
নগর ভোগেশ্বর ফুকনে অসামরিক চিকিৎসালয় পৰা দেখুৱাইছে আদৰণি জনাবলৈ আগবাঢ়িছে পাপৰি আমি দেখুৱাইছোঁ নিজৰ সমৰ্থত পোনপটীয়াভাৱে বৰ্তমান এয়া চিকিৎসকসকলক আদৰণি জনাবলৈ আগবাঢ়িছে আৰু এয়া বৰ্তমান যি সমগ্ৰ অসমতে দেখা গৈছে বিধায়ক ৰূপকুমাৰ বৰ্তমান আগবাঢ়িছে প্ৰথমে তেওঁ আদৰণি জনাব যুটীয়া স্বাস্থ্য সঞ্চালক আছে তেখেতে আদৰণি জনাব আৰু বৰ্তমান যিকেইগৰাকী চিকিৎসক তেওঁলোকক চিকিৎসক স্বাস্থ্যকৰ্মী নাৰ্ছ সকলোকে নগাঁৱৰ হোটেল নগাঁও পইণ্টত তেওঁলোকক কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হৈছে আৰু বৰ্তমান তেওঁলোকলৈ গামোচা উপহাৰ আৰু বৰ্তমান যি সাজু কৰি ৰখা হৈছে তেওঁলোকক আদৰণি জনাবলৈ আমি পোনপটীয়াভাৱে আমি দেখুৱাম এয়া বৰ্তমান আমি দেখুৱাইছোঁ বৰ্তমান এয়া যি আদৰণি জনাইছে বৰ্তমান এই আদৰণি জনাবলৈ আগবাঢ়িছে আমি দেখুৱাইছোঁ পাপৰি পোনপটীয়াভাৱে নিউজ দিলে অসম দৃশ্যত আমি দেখুৱাইছোঁ নগাঁৱৰ ভোগেশ্বৰী ফুকনী অসামৰিক চিকিৎসালয়ৰ যিসকল স্বাস্থ্যকৰ্মী যিসকল চিকিৎসক যিসকল নাৰ্ছ যিসকলে এসপ্তাহ যথেষ্ট কষ্টৰে সেৱা আগবঢ়ালে তেওঁলোকক বৰ্তমান ইয়াত বিধায়ক ৰূপকুমাৰে আদৰণি জনাইছে আৰু এইদৰে বৰ্তমান প্ৰথমটো যি যিসকল স্বাস্থ্যকৰ্মী তেওঁলোকক বৰ্তমান বিদায় দিয়া হৈছে বিধায়ক ৰূপকুমাৰ উপস্থিত আছে নগাঁও জিলা উপায়ুক্ত যাদৱ শইকীয়া আছে যুটীয়া স্বাস্থ্য সঞ্চালক আছে ছাৰ আপুনি যথেষ্ট মই যুটীয়া স্বাস্থ্যসকলকো জানিব স্বাস্থ্যকৰ্মী যথেষ্ট কষ্ট কৰিছে যথেষ্ট আপোনালোকে দেখি স্বাস্থ্যকৰ্মীসকলে যথেষ্ট নিজৰ জীৱন তুষ্ট কৰি সেৱা কৰিছে হয় আমি নগাঁও জিলাতো আমি 22 তাৰিখৰ পৰা আমি পজিটিভ কেছ ৰাখিবলৈ আমি ৰাখি আছোঁ আৰু ইতিমধ্যে আমাৰ 29টা কেছ আমাৰ চিভিল হস্পিটেলত আছে আৰু আমাৰ চিকিৎসক নাৰ্ছ আৰু অন্যান্য চাফাই কৰ্মীসকলে যৎপৰ্যায়ে চেষ্টা ৰাখোঁতে তেওঁলোকে কাম কৰি আছে অহৰ্নিশে সেইকাৰণে আমি অলপ সুখী যে আমাৰ তেওঁলোকক সকলোকে উৎসাহিত কৰিবৰ কাৰণে আমি এনে এটা প্ৰচেষ্টা লৈছোঁ যাতে আমাৰ পিছৰ যিসকল আমাৰ স্বাস্থ্যকৰ্মী তেওঁলোকেও যাতে উৎসাহিত হয় ধন্যবাদ জনাইছোঁ স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার লগতে যে সমগ্র স্বাস্থ্য বিভাগে বর্তমান দেখবলে পাওয়া গেছে যে তেওঁলোকে যথেষ্ট কষ্টরে বর্তমান নিয়োজিত করেছে আৰু মই দেখুৱাইছো বর্তমান এয়া নগাঁৱৰ COVID-19 হস্পিটালের যখন স্বাস্থ্যকর্মী আছে পাপৰি তেওঁলোকক বর্তমান এইদরে ইয়াত আদরণি জনাওয়া হয়েছে তেওঁলোকে প্রথমবার যে তেওঁলোকে এসপ্তাহ চিকিৎসা সেবা আগবঢ়ার পিছত তেওঁলোকক পুনৰ কোৱাৰেণ্টাইনলৈ প্ৰেৰণ কৰা হ'ব যি নিয়ম আছে আৰু তেওঁলোকে কৈছে যে কোনো পেনিক কৰাৰ কোনো কথা নাই কোনো ভয় খাব নালাগে তেওঁলোকে যি অভিজ্ঞতা পাইছে সেই অভিজ্ঞতাৰ পৰা তেওঁলোকে কৈছে যে স্বাস্থ্য বিভাগৰ যিসমূহ নীতি নিয়ম নিৰ্দেশনা আছে সেইসমূহ যদি মানি চলে তেনেহ'লে কোনো ভয়ৰ কাৰণে কোনো শংকাৰ কাৰণে কিন্তু সকলোৱে যিখিনি সাৱধানতা আছে যিখিনি সামাজিক ব্যৱধান আছে সেইখিনি তেওঁলোকে মানি চলিব লাগিব আৰু বৰ্তমান দেখিবলৈ পাইছে ধন্যবাদ জনাইছোঁ আৰু এয়া পোনপটীয়াকৈ আমাক দেখুওৱা হ'ল যিসকল কোভিড যোদ্ধা তেওঁলোকক আজি কোৱাৰেণ্টাইনলৈ লৈ যোৱা হ'ব কাৰণ এইকেইদিন তেওঁলোকে সম্পূৰ্ণৰূপে ব্যস্ত আছিল চিকিৎসা সেৱাৰ দায়িত্বত আছিল স্বাস্থ্যকৰ্মীসকল আৰু আজি তেওঁলোকক কোৱাৰেণ্টাইনৰ বাবে লৈ যোৱা হ'ব নগাঁও পইণ্টলৈ লকডাউন বৃদ্ধিৰ ইংগিত দিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এতিয়া ৰাজ্যই কৰোণা মহামাৰীৰ পৰা পৰিত্ৰাণ পোৱা নাই সংক্ৰমণৰ সংখ্যা বৃদ্ধি পাইছে বাঢ়িবলৈ ধৰিছে চৰকাৰৰ সন্মুখত এটা ডাঙৰ প্ৰত্যাহ্বান আহি পৰিছে দিনক দিনে আৰু সেই প্ৰত্যাহ্বান বৃহৎ ৰূপত থিয় দিছে দুধনৈত উপস্থিত হৈ এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বান পৰিস্থিতিৰ বুজ লোৱাৰ পিছতে দুধনৈত নৱনিৰ্মিত আয়ুৰ্বেদিক মেডিকেল কলেজত হ'বলগীয়া কোৱাৰেণ্টাইন চেণ্টাৰ পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ইপিনে কোৱাৰেণ্টাইনৰ নীতি নিয়ম উলংঘাকাৰীৰ বিৰুদ্ধেও চৰকাৰ কঠোৰ হ'ব বুলিও সকীয়াই দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আমাৰ ৰাজ্যত থকা হওক বা বহিৰাজ্যৰ পৰা অহা ব্যক্তিসকল হওক সকলোৱে অসমৰে সন্তান হয়নে গতিকে তেখেতসকলে যদি স্বাস্থ্য বিভাগে আগবঢ়োৱা পৰামৰ্শবিলাক যদি নিষ্ঠাৰে মানি নচলে তেতিয়াহ'লে ইয়াৰ সংক্ৰমণ বৃদ্ধি হ'ব গতিকে সকলোৰে ওচৰত আমাৰ আহ্বান আৰু তেখেতসকলে যদি বাৰম্বাৰ কোৱাৰ পাছতো যদি উলংঘা কৰে তেতিয়াহ'লে চৰকাৰে পদক্ষেপ ল'বলৈ বাধ্য হ'ব জনসাধাৰণৰ বৃহত্তৰ স্বাৰ্থত এই সময়ত অসমৰ প্ৰায় 11খন জিলা বানপানী আৰু গৰাখহনীয়া কবলত পৰিছে আৰু এই সময়ছোৱাত 2 লাখতকৈ অধিক লোক ক্ষতিগ্ৰস্ত হৈছে হাজাৰ হাজাৰ বিঘাৰ মাটিৰ ধান চপাব পৰা নাই খেতিয়ক ৰাইজে আৰু বহুতৰ ফিচাৰীৰ পৰা মাছ ওলাই গৈছে বানপানীত আৰু কেইবাগৰাকীও লোকে অকালতে মৃত্যুক সাবটি ল'ব লগা হৈছে গতিকে এই মুহূৰ্তত আমি সকলোৱে মনোবল অটুট ৰাখি বান বিধ্বস্ত ক্ষতিগ্ৰস্ত ৰাইজক আমি আন্তৰিকতাৰে সেৱা আগবঢ়াবই লাগিব সেইবাবে অসম চৰকাৰৰ তৰফৰ পৰা জিলা প্ৰশাসনসমূহক নিৰ্দেশ দিয়া হৈছে যাতে য'তেই বানপানী হৈছে তাতেই ততাতৈয়াকৈ জনসাধাৰণৰ সহযোগত যাতে সকলো ধৰণৰ ৰাইজক সাহায্য আগবঢ়াব পৰা যায় ইয়াৰ প্ৰতি যেন তৎপৰতাৰে পদক্ষেপ লয় এই সময়ছোৱাত আশ্ৰয় শিবিৰত থকা শিশুসকলৰ বাবে সুকীয়া ব্যৱস্থা শিশু খাদ্য যোগান ধৰাৰ উপৰিও স্বাস্থ্য পৰীক্ষা কৰিব লাগিব গৰ্ভৱতী মহিলা আইসকলৰ বাবেও বিশেষ ব্যৱস্থা ল'ব লাগিব চিকিৎসা সেৱা
প্ৰদান কৰিব লাগিব আৰু যি সকল বয়জ্যেষ্ঠ নাগৰিক তেখেতসকলৰ বিশেষভাৱে স্বাস্থ্য যত্ন লওক। গুলগঞ্জত কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা ওলাই অহা যুৱকৰ মুক্ত বিচৰণ। জগমোহন বিদ্যাপীঠৰ কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা ওলাই আহি বজাৰত ঘূৰা ফুৰা কৰিছে এজন যুৱকে। এই দৃশ্য ছচিয়েল মিডিয়াত এতিয়া ভাইৰেল হৈ পৰিছে আৰু যাৰ বাবে এতিয়া ৰাইজ আতংকিত হৈ পৰিছে। অৱশ্যে পৰৱৰ্তী সময়ত আৰক্ষী প্ৰশাসনৰ লোকে যুৱকজনক পুনৰ কোৱাৰেণ্টাইন চেণ্টাৰলৈ লৈ যায়, কোৱাৰেণ্টাইন চেণ্টাৰত ভৰ্তি কৰোৱা হয় আৰু এনেধৰণে চলা ফিৰা কৰি ফুৰিছিল, ঘূৰা ফুৰা কৰি ফুৰিছিল। কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা ওলাই আহিছিল যুৱকজন, তাৰ পাছতে এই ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে আৰু যাৰ ফলত এতিয়া ৰাইজ আতংকিত হৈ পৰিছে। কিন্তু পৰৱৰ্তী সময়ত যুৱকজনক পুনৰ কোৱাৰেণ্টাইন চেণ্টাৰলৈ লৈ যোৱা হয়। ইয়াৰে সৈতে পুৱাৰ শিৰোনামৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।